হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। সকলোকে নমস্কাৰ জনাই আজি মই লৈ আহিছোঁ এটা ধামাকা ব্লগ। এইকেইদিন মই বিহু ফাংচন বা শিৱসাগৰত মিটাপ আছিলে সকলোতে ঘূৰি ফুৰিছোঁ। সেয়েহে এনেধৰণে ৰ'দতে বহি কোনোদিনেই মই ভাত খাবলৈ সময় পোৱা নাই। আজি গাটো বহুতেই বেয়া, পানী লগা কাহ চৰ্দি হৈ আছে। সেয়েহে এনেধৰণে বহি লৈছোঁ। এয়া চব নেমু, মুৰ্গী মাংস, জালুক দিয়া, নৰসিংহ চাটনি, ধোৱা মগু আৰু দাংবডি ভাজি সকলোখিনি এনেধৰণে লৈ এয়া বাজিছে দিনৰ 11টা। এয়া সকলোখিনি লৈ ভাত এমুঠি খাই ল'ব বিচাৰিছোঁ। ৰ'দতে বহি বহি পানী লাগি আছে যিহেতু। আনফালে মানুহজনে বৰ সুন্দৰ সুন্দৰ বস্তু কিছুমান লৈ থৈছে, মোৰহে বনাই খুৱাবলৈ সময় হোৱা নাই। বহুদিনেই হ'ল মই আপোনালোকলৈ ৰেচিপি আগবঢ়াব পৰা নাই। কাৰণটো আপোনালোকে সুন্দৰকৈ বুজি পাইছে। যিসকলে ৰেগুলাৰ মোৰ ভিডিঅ' চায় তেওঁলোকে সকলো কথা বুজি পাইছে, নহয়নে? পৰাপক্ষত আমি এনেধৰণৰ হেল্ডি শাক পাচলি খাব লাগে। এইবিলাক কণ বিলাহী, লগতে এয়া হৈছে হাতী মেকুৰী। কেনেধৰণে আচাৰ বনালোঁ মই ভিডিঅ'টো আপলোড কৰি থৈছোঁ, আপোনালোকে চাব। কণ বিলাহী আচাৰো বনাই আপোনালোকক দেখুৱাম। আগতে পিছে দিছিলোঁ, যদি আপোনালোকে মন কৰে চাবচোন। এতিয়া মই বনাবলৈ লৈছোঁ আমৰ আচাৰ অলপ, একদম সাধাৰণভাৱে। এয়া আকৌ আম কাটি নিমখত এনেধৰণে ধুনীয়াকৈ সানি ঢাকি ৰাখিছোঁ। এয়া কালিলৈ বনাম। লগতে এইফালে বিলাহী জেলি অলপো বনাবলৈ যোগাৰ কৰি আছোঁ। আজি দিনটো কেনেধৰণে কি বনাওঁ তাকে অকণমান কেমেৰাত বন্দী কৰি এনেধৰণে আপোনালোকলৈ আগবঢ়াইছোঁ। চাওকচোন বিলাহীখিনি কি ধুনীয়া, আগতীয়াকৈ ধুই পানীটো শুকুৱাই লৈ। আনফালে এয়া পানীলাও বাকলি কিন্তু কেঞ্চাৰৰ কাৰণে বহুতেই ভাল দেই, পানীলাও ভাল। আনফালে এয়া চাওকচোন কি হেল্ডি শাক পাচলি। এইবিলাক হৈছে তিতা ভেকুৰী। এইবিলাক ডায়েবেটিছ থকা মানুহে খাব লাগে। এয়া চাওক, টোটেল মই 1.5 কিলো ল'লোঁ। বজাৰ ওলাই থাকে ডেইলি বজাৰত। এইফালে কেইটামান আমো এজন মানুহে আনিছিলে, সেয়াও ৰাখি থ'লোঁ। পিচকৈ কাটি ধুনীয়াকৈ নিমখত তিয়াই থ'ম আৰু। লগতে এমুঠি লৈছিলোঁ, আনফালে দেখুৱাই আছোঁ। এয়া চেংমৰা ডায়েবেটিছৰ কাৰণে বহুতেই ভাল, যাৰ পাচাপৰ গণ্ডগোল থকা মানুহৰ কাৰণে বহুতেই ভাল। লগতে এইফালে মন কৰক, এয়া মানিমুনি, সৰু মানিমুনি লিভাৰৰ কাৰণে বহুতেই ভাল। সেয়েহে এনেধৰণে লৈ থৈছোঁ। অকণমান আপোনালোককো দেখুৱাইছোঁ। দিনটো মই কি কৰিলোঁ, আৰু এইকেইদিনটো গম পাইছে সকলোৱে, ঘূৰি ফুৰিছোঁ। এইখিনি আকৌ ঘপককৈ 10 কিলো আম আমাৰ মানুহজনে ল'লে। মই এতিয়া টুকুৰকৈ কাটিছোঁ। প্ৰথমতে আপোনালোকক কৈছোঁ আজি ব্লগটো অকণমান বেলেগ ধৰণৰ। এতিয়া মই আমখিনি কাটি লওঁ। গোটেই আমখিনি এনেধৰণে কাটিলোঁ। আৰু মই আমৰ আচাৰ যেতিয়াই বনাওঁ এনেধৰণে কাটি 2 ৰাতিৰ বাবে নিমখত ধুনীয়াকৈ বেছিকৈ নিমখ দিওঁ, আৰু অলপ বেছিকৈ নিমখ দি এনেধৰণে নিমখখিনি ধুনীয়াকৈ সানি 2 ৰাতি ৰাখি থওঁ। তাৰপাছতে আচাৰ বনাবলৈ সুন্দৰকৈ এটা খৰাহীত টুকি লওঁ। সেয়েহে এতিয়া আজি 2 ৰাতিৰ বাবে এনেধৰণে ৰাখি থৈছোঁ। ইতিমধ্যে আমখিনি 2 ৰাতিৰ পাছত দেখুৱাইছোঁ। এয়া এটা বাঁহৰ খৰাহীত সুন্দৰকৈ এনেধৰণে টুকি ল'লোঁ। ইয়াত এতিয়া মই কি মছলা দিম তাকে অকণমান আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আৰু আমৰ আচাৰখিনি মই আজি কেনেধৰণে বনাম তাকে অকণমান দেখুৱাব বিচাৰিছোঁ। আপোনালোকে চাই গৈ থাকক। বহুতখিনি পানী ওলালে, সেয়েহে এনেধৰণে এটা বাঁহৰ খৰাহীত টুকি লৈছোঁ, আৰু পানীখিনি নাইকিয়া হৈ যাবৰ বাবে। আৰু আমত যিটো আঠা থাকে সেইটোও নাইকিয়া হৈ গ'ল, সকলোখিনি আঁতৰি গ'ল। এতিয়া আচাৰখিনি বনাওঁ, আপোনালোকে চাই গৈ থাকক। বৰ সাধাৰণভাৱে বনাব লৈছোঁ। এয়া চাওক, মেথি গুটি, সৰিয়হ, লগতে আজোৱাইন, নহৰু, চব গুটি সকলোখিনি গোটাই লৈছোঁ জোখমতে। আচাৰ অলপ বেছিকৈ বনাম, সেয়েহে সকলো মছলা এনেধৰণে গোটাই লৈছোঁ। এতিয়া এটা কেৰাহীত অকণমান গৰম কৰি ল'ম, পিচি ল'ম গোটেইখিনি। আপোনালোকে চাই থাকক। নহৰু পিচি ল'লোঁ। এইফালে ইমান ডাঙৰ চৌকাটো দেখিছেনে, মিঠাই বনায়। এই মিঠাই বনোৱা চৌকাটোতে আজি মই এতিয়া আচাৰ বনাব লৈছোঁ। এয়া তেল 1 লিটাৰমানেই দিছোঁ, কাৰণ বহুতখিনি আম আছে, সেয়েহে তেল অলপ বেছিকৈ দিছোঁ। আম 10 কিলো আছে, প্ৰথমতে আপোনালোকক কৈছিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে জোখমতে যিখিনি মছলা লৈছিলোঁ সকলোখিনি মই তেলতে দি দিলোঁ, আৰু লগে লগে ঢালি দিলোঁ আমখিনি। কিয় লগে লগে ঢালিছোঁ কওকচোন। কেতিয়াও মছলাখিনি মই
জ্বলি যাবলৈ নিদিওঁ। মছলাখিনি যদি জ্বলি যায় তেতিয়া আমৰ মানে আচাৰৰ গোন্ধটো বৰ বেয়া বেয়া ওলায়। মই ইয়াত সৰিয়হ, নিমখ, হালধি, ৰেড চিলি, আজোৱাইন আৰু লগতে দিছোঁ কালজিৰা, মেথি গুটি, চফ গুটি, সকলোখিনি জোখমতে দিছোঁ 10 কিলো আমত। তলত আচাৰ বনোৱাৰ ভিডিঅ' দিয়ে থাকোঁ, তথাপিতো আজি এটা শ্বেয়াৰ কৰিছোঁ। এই আচাৰখিনি এতিয়া হৈ গ'ল। সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছতহে মই বৈয়ামত ভৰাম। কেইটামান কেঁচা জলকীয়া আছিলে, সেইকেইটাও মিলাই দিলোঁ। চাহ বনালে সদায় এটা কথা মন কৰিব, ক'তো যাতে পানী লাগি নাথাকে। পানী লাগি থাকিলে সোনকালে ভেঁকুৰে ধৰিব, বেয়া হৈ যাব। সেয়েহে মন কৰিব আপোনালোকে। এইফালে মন কৰক গাইজ, মাগুৰ মাছ, এইটো এটা মস্ত ডাঙৰ মাছ। এইবিলাক মানে খাবলৈ সময় নাইকিয়া হৈছে। মই ইফালে সিফালে ঘূৰি ফুৰিছোঁ, সেয়েহে এইটো ফ্ৰিজত মানে আমি মাছ মাংসই থওঁ। বোলো কিবা কিবি থৈছোঁ আইচত। অৱস্থা বেয়া, মাছ মাংস হ'লে জানেই আপোনালোকে আৰু কি অৱস্থা হয়। তথাপিতো ভাবিছোঁ এতিয়া মাছ মাংসখিনি উলিয়াওঁ, বনাওঁ। গোটেইখিনি একেবাৰে নবনাওঁ বাৰু, আৰু লগতে ফ্ৰিজটো চফা কৰোঁ। এইদিন খুব ঘূৰি ফুৰিছোঁ, মাছ মাংস মানে চব ফ্ৰিজত ভৰাই ৰাখি থোৱা হৈছে। এতিয়াই মাগুৰ মাছকেইটা বনাম মানে। এইয়া চাওক, এইটো তোমাৰ কান্দুলি মাছ আছে, এইখিনি মানে বৰফ একদম উলিয়াব নোৱাৰি। এইখিনি এতিয়া বনাওঁ, কেনেকৈ বনাম অকণমান তাকো শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকক। এইফালে ৰঙালাও, পটল আৰু আলু এখন চব্জি, ৰঙালাও লগতে আৰু এটা বস্তু দিম। কি বস্তু দিম অকণমান দেখুৱাম। এইয়া পচলা কাটি আছে আমাৰ এইজন মহাপুৰুষে দেই, দেখুৱাই দিছোঁ আপোনালোকক। আমাৰ আজাৰ পৰা হাত খাই থাকিবলৈ কল পচলা বেছিকৈ খাওক। সঁচাকৈ কৈছোঁ, বহুত বেমাৰৰ পৰা পৰিত্ৰাণ পাব। ৰঙালাও পচলা বনি আছে দেই। আগতে কেনেকৈ বনাওঁ ভিডিঅ' দিছোঁ, সেয়েহে সম্পূৰ্ণ দেখাই দিয়া নাই। এইবিলাক আমাৰ হোটেলৰ ৰেচিপি। পটল আৰু আলু এনেধৰণে ফ্ৰাই কৰি লৈ ৰঙালাও পচলাৰ লগত মিক্স কৰা হ'ব। চাই লওক, ৰঙালাও পচলা, পটল, আলু চব্জি হৈ গ'ল দেই। এয়া চাওক চাওক চাওক, ৰঙালাও পচলা, পটল, আলু হৈ গ'ল চব্জি। এয়া এতিয়া মাছকেইটা মই চাফ চিকুণ কৰি ল'লোঁ, বনাবলৈ লৈছোঁ। তেল অকণমান গৰম কৰি লৈছোঁ, সৰিয়হৰ তেল। এয়া একদম জল্দি মাছ নহয়নে, দেখি পেলাই কাৰ খাওঁ লাগিছে। এয়া চব নেমু টেঙা দিম। মই লোকেল মাছ বনালে নেমু টেঙা দিওঁৱেই। নেমু টেঙা দি খাই বহুতেই ভাল পাওঁ। লগতে কেইটামান কণ বিলাহীও দিছোঁ। এই টেঙাটো বেছিকৈ কিয় খাওঁ জানেনে, মস্ত শকত মানুহ। এয়া হৈছে দালি বইল কৰি থোৱা। এই দালিখিনি এতিয়া মই ইয়াতে যোগ কৰি দিলোঁ। মানে মাছখিনি তেলত অকণমান খৰম মৰম কৰি কেইটামান কণ বিলাহী দিলোঁ, তাৰপৰা দালি যোগ কৰিলোঁ। ইয়াত আছে আদা, নহৰু, মান ধনিয়া, এইখিনিও এতিয়া সুন্দৰকৈ পিচি ল'লোঁ। পিচি লৈ লাহেকৈ দি দিলোঁ ইয়াত। এয়া কিমান যে টেষ্টি হ'ব নহয়, ক'বলৈ কোনো ভাষাই নাই। এয়া চাওক, ধুনীয়াকৈ এতিয়া উতলিবলৈ দিম। আৰু লগতে গোটেইকেইটা ৰেচিপি চাই আপোনালোকে কেনে পালে জনাবলৈ নেপাহৰিব। যদিহে ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব। নতুনকৈ চোৱাসকলে চেনেলটি যাতে ছাবস্ক্ৰাইব কৰে আশা ৰাখিছোঁ। এতিয়া ভাত খাবলৈ লৈছোঁ। লগতে মোৰ চেনেলৰ তৰফৰ পৰা মৰম আৰু সম্ভাষণ জনাই আজিৰ দিনটো ব্লগটো এনেধৰণে সামৰণি মাৰিছোঁ। যদিহে ভাল লাগিলে প্লিজ জনাবলৈ নেপাহৰিব। বাই বাই।